নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায়ৰ অন্য এটা টেক নিউজৰ এপিসোডলৈকে আহক আমি দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো প্ৰথম খবৰটো আহিছে Realme ৰ ফালৰ পৰা আপোনালোকে হয়তো জানে আৰু মইও আপোনালোকক কৈছিলো যে টেক নিউজৰ জৰিয়তে Realme U1 লঞ্চ হৈ গৈছে ভাৰতত আৰু অহা কালি এই Realme U1 ৰ সেলিং আৰম্ভ হ'ব অৰ্থাৎ ফ্লাশ সেল হ'ব 12টা বজাত Amazonত আপুনি যদি ভাবে যে এই যেটো মোবাইল ফোন কিনিম বুলি তেনেহলে আপোনালোকে 12 বজাৰ আগত আপোনাৰ যেটো Amazon একাউন্ট আছে সেই একাউন্টটো লগইন কৰি লব যাতে আপোনালোকে 12 বজাৰ লগে লগে যেতিয়াই সেই মোবাইল ফোনটো এভেইলেবল হ'ব লগতে আপোনালোকে যাতে কিন লব পাৰে আপোনালোকৰ মাজৰে বাৰু কিমান জনে এই Realme U1 টো কিনিম বুলি ভাবি আছে আপোনালোকে তলত এবাৰ কমেন্ট কৰি জনাই দিব যদি আপোনালোকে কিনিম বুলি ভাবি আছে তেনেহলে আপোনালোকে মন কৰিব যে বিভিন্ন ধৰণৰ এক্সটেনশন কিছুমান পায় যদি আপুনি কম্পিউটাৰৰ পৰা যদি কিনে গতিকে সেই এক্সটেনশন বিলাক ব্যৱহাৰ কৰি আপোনালোকে অটো বাই কৰি লব পাৰিব আপোনালোকৰ বাৰু কিমান জনে কিছুমান বেটাৰী ডক্টৰ বা আপোনালোকে CM লঞ্চাৰ বা এনেকুৱা ধৰণৰ যিবোৰ এপ্লিকেশন যিবোৰ নেকি আপোনালোকৰ বেটাৰীটো সেভ কৰে বুলি আপোনালোকে ইনষ্টল কৰি ৰাখিছে আপোনালোকৰ মোবাইলত যদি ইনষ্টল কৰি ৰাখিছে তেনেহলে আপোনালোকে এতিয়াই আপোনালোকৰ মোবাইলৰ পৰা সেই এপ্লিকেশনবোৰ ডিলিট কৰক কাৰণ কিছুমান এনেকুৱা এপ্লিকেশন আছে যিবোৰ এপ্লিকেশন প্লে ষ্টৰৰ পৰা ৰিমুভ কৰি দিছে তাৰ ভিতৰত প্ৰথমটো আপোনালোকক মই কৈ দিছো যে আপোনালোকে CM ফাইল মেনেজাৰ বুলি এপ্লিকেশন এটা আপোনালোকে নিশ্চয় বহুতে শুনিছে সেই এপ্লিকেশনটো বহুত এনেকুৱা ডাউনলোড হৈছিলে যিবোৰ নেকি আমাৰ মাজৰে বহুতে ডাউনলোড কৰিছিলে সেই যিবোৰ এপ্লিকেশন মই আপোনালোকক এপ্লিকেশনৰ নাম কেটা জনাই দিছো সিটা মোবাইল কিকা টেক CM ফাইল মেনেজাৰ কিকা কিৱৰ্ড আৰু CM লকাৰ 3D সিকিউৰিটি মাষ্টাৰ আৰু আপোনালোকে CM লঞ্চাৰ 3D এনেকুৱা ধৰণৰ বহুত এনেকুৱা এপ্লিকেশন আছে যিবোৰ নেকি CM দি আৰম্ভ হয় সেই যিবোৰ এপ্লিকেশন সেই এপ্লিকেশন বিলাক বৰ্তমান গুগলে প্লে ষ্টৰৰ পৰা ৰিমুভ কৰিছে একমাত্ৰ এটাই কাৰণ যে আমাৰ যিবোৰ ইনফৰমেশন সেই ইনফৰমেশনবোৰ সেই এপ্লিকেশনবোৰে লৈ গৈ থাকে আৰু লৈ গৈ আমাক কিছুমান এড দেখায় যিবোৰ নেকি একচুয়ালি গুগলৰ মতে হেতু কিছুমান ফ্ৰড এড গতিকে আপোনালোকে সেই এপ্লিকেশন বিলাক যদি ব্যৱহাৰ কৰি আছে তেনেহলে আপোনালোকে ৰিমুভ কৰি দিব আপোনালোকৰ এপ্লিকেশনৰ পৰা আৰু লগে লগে আপোনালোকে কিছুমান যিবোৰ আননোন অৰ্থাৎ আপোনাক প্ৰয়োজন নোহোৱা তেনেকুৱা ধৰণৰ এপ্লিকেশন আৰু আপোনালোকে কিছুমান এড বেছিকৈ দেখা পোৱা এপ্লিকেশন বিলাক আপোনালোকৰ মোবাইলৰ পৰা আপোনালোকে আনইনষ্টল কৰক যাতে সেই যিবোৰ এপ্লিকেশন সেই এপ্লিকেশন বিলাকে আপোনালোকৰ যেটো প্ৰিভিয়াসলি অৰ্থাৎ আপোনাৰ যিবোৰ গোপনীয় যিবোৰ ইনফৰমেশন সেই ইনফৰমেশন বিলাক যাতে নিব নোৱাৰে আপোনালোকৰ মাজৰে বাৰু কোনোবাই এনেকুৱা ধৰণৰ এপ্লিকেশন ইনষ্টল কৰি ৰাখিছিল নেকি যদি আপোনালোকে ইনষ্টল কৰি ৰাখিছিল তেনেহলে এতিয়া আপোনালোকে আনইনষ্টল কৰি দিয়ক আৰু লগে লগে তলত এটা কমেন্ট কৰি জনাই দিয়ক যে আপোনালোকে বৰ্তমান আৰু কিবা তেনেকুৱা ধৰণৰ এপ্লিকেশনত আপোনালোকৰ ডাউট আছে নেকি যদি ডাউট আছে তেনেহলে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে আপোনালোকে সেই এপ্লিকেশনটো আপোনালোকৰ মোবাইলত ৰাখিব নে নাৰাখিব আপুনি বাৰু Samsungৰ মোবাইল ফোন বহুত ভাল পায় নেকি তেনেহলে অতি সোনকালে অৰ্থাৎ ডিসেম্বৰ 10 তাৰিখে Samsung লঞ্চ কৰিবলৈ গৈ আছে এটা নতুন মোবাইল ফোন হেতু হৈছে Galaxy A8s এই যেটো মোবাইল ফোন এই মোবাইল ফোনটোৱে Huawei Nova 4 যেটো মোবাইল সেই মোবাইল ফোনটোক টক্কৰ দিবলৈ গৈ আছে কাৰণ যোৱাকালি মই আপোনালোকক জনাইছিলো যে Huawei Nova 4 যেটো মোবাইল সেই মোবাইল ফোনটোত আপোনালোকে এটা স্পট দেখা পাব আৰু হেইটোৱে হৈছে আপোনালোকৰ সেলফি কেমেৰা ঠিক তেনেদৰে ইয়াতো আপোনালোকে যেটো A8s যেটো মোবাইল এই মোবাইল ফোনটো আপোনালোকে ডিসপ্লেতে আপোনালোকে যেটো সেলফি কেমেৰা আছে সেই কেমেৰাটো আপোনালোকে এটা হোল থাকিব আৰু সেই হোলটোতে আপোনালোকে দেখা পাব বহু এনেকুৱা লিক আহিছিল আৰু সেই লিক বিলাকৰ ওপৰতে ভিত্তি কৰি আপোনালোকক মই জনাব পাৰো যে ইয়াতে আপোনালোকে 18.5:9 এখন এস্পেক্ট ৰেশিও আপোনালোকে ডিসপ্লে দেখা পাব আৰু লগতে প্ৰসেসৰৰ ক্ষেত্ৰত আপোনালোকে Qualcomm Snapdragon 701G SoC প্ৰসেসৰ আপোনালোকে দেখা পাব ইয়াত যেটো RAM থাকিব 6GB আৰু আপোনালোকে ষ্টৰেজ কেপাসিটিৰ ক্ষেত্ৰত 128GB আপোনালোকে ষ্টৰেজ দেখা পাব এতিয়ালৈকে ইয়াৰ প্ৰাইচটো নিৰ্ধাৰণ কৰিব পৰা নাযায় কাৰণ এই মোবাইল ফোনটো অহা 10 তাৰিখে অৰ্থাৎ 10 ডিসেম্বৰ তাৰিখে লঞ্চ হ'ব তেতিয়াৰ পাছতহে আপোনালোকক জনাব পাৰিম এই যেটো Samsung Galaxy A8s এই মোবাইল ফোনটোৰ কিমান দাম হ'ব আপোনালোকে কি ভাবে এই মোবাইল ফোনটোৰ কিমান দাম হ'ব আপোনালোকৰ মতে কিমান দাম হ'ব এটা এপ্ৰক্সিমেটলি যদি আপোনালোকে জানে তেনেহলে আপোনালোকে তলত যেটো কমেন্ট সেকশন আছে সেই কমেন্ট সেকশনত কমেন্ট কৰি দিবলৈ নাপাহৰিব কোৰা আপোনালোকে বাৰু এই ওয়েবসাইটটোৰ নাম শুনিছেনে যদিও আপোনালোকে শুনা নাই কিন্তু আপোনালোকে দেখাৰ লগে লগে গম পাই যাব যে এই ওয়েবসাইটটোৰ বিষয়ে আপোনালোকে যেতিয়া গুগলত যেতিয়া আপোনালোকে যিকোনো বস্তু এটা সাপোজ আপোনালোকৰ মনত অহা এটা কোৱেশ্চন আপোনালোকে যদি সাৰ্চ কৰে এই ওয়েবসাইটটোৰ পৰা এটা নহয় এটা ৰিপ্লাই আপোনালোকে নিশ্চয় দেখাই পায় এই ওয়েবসাইটটোত সকলো ধৰণৰ আপোনালোকৰ কোৱেশ্চনবোৰ থাকে মানে এনসাৰবোৰ তাতেই থাকে গতিকে এই যেটো ওয়েবসাইট এই ওয়েবসাইটটোৰ পৰা এটা নিউজ আহিছে অৰ্থাৎ কোৰা যেটো ওয়েবসাইট আছে এই ওয়েবসাইটটোৰ যিখিনি ডেটা আছে মানে প্ৰায় 10 কোটি মান মানুহৰ ডেটাখিনি লিক হৈছে লিক মানে আপোনালোকৰ ডাইৰেক্টলি হ্যাকাৰে লৈ গৈছে বুলি ক'ব পাৰি কাৰণ কিছুমান আনঅথৰাইজড থাৰ্ড পাৰ্টি যিবোৰ এপ্লিকেশন আছে সেই এপ্লিকেশনবোৰ হাতলৈ গুচি গৈছে প্ৰায় 10 কোটি মানুহৰ যিখিনি ইনফৰমেশন তেওঁলোকৰ ডেটা মানে ধৰক আপোনালোকে নাম ইমেইল এড্ৰেছ আৰু তেওঁলোকৰ যেটো পাসওয়াৰ্ড আৰু লগে লগে তেওঁলোকে জিমান বিলাক সাপোজ আপোনালোকে যদি ফেসবুকৰ পৰা যদি আপুনি কিছুমান ডেটা ইম্পোৰ্ট কৰিছে সেই কোৰা ওয়েবসাইটটোলৈ তেনেহলে আপোনাৰ সেই ইনফৰমেশনবোৰ সকলো বিলাক থাৰ্ড পাৰ্টি এপ্লিকেশনৰ ওচৰলৈ গুচি গৈছে
এইবোৰ যে কি হৈছে ক'ব নোৱাৰিছো আৰু সকলোবিলাক আমাৰ কিছুদিন আগতে ফেচবুকৰ হ্যাক হৈছিল ঠিক তেনেদৰে এই যেটো কোৰা ওয়েবসাইট এই কোৰা ওয়েবসাইটৰ হ্যাক হৈছে আৰু এনেকৈ কেৱল মাত্ৰ আমাৰ যিবোৰ ইনফৰমেশন অৰ্থাৎ আমাৰ যিবোৰ প্ৰিভিয়াস এই সকলোবোৰক লৈ সকলোবিলাক হৈ আছে বৰ্তমান নাজানো আৰু এইবোৰ কিয় হৈছে বেছিকৈ গতিকে যি নহওক আমি সকলো এটা কথা চিন্তা কৰিব লাগে যে মই অলপ আগতে আপোনালোকক কৈছিলো যে আপোনালোকৰ যিবোৰ এপ্লিকেশন যিবোৰ নেকি আপোনালোকক অপ্ৰয়োজনীয় তেনেকুৱা ধৰণৰ কোনো ধৰণৰ এপ্লিকেশন আপোনালোকে ইনষ্টল নকৰিব যিবোৰ নেকি আপোনালোকৰ যিটো প্ৰিভিয়াসলি যিবোৰ ইনফৰমেশন আছে সেই ইনফৰমেশন বিলাকত যাতে আপোনালোকৰ হেম্পাৰ নপৰে মনত ৰাখিব এইটো কথা Resident Evil 2 আৰু PUBGৰ যেটো কোলাবোৰেচন এই কোলাবোৰেচনৰ ওপৰতে এই নিউজটো আহিছে অৰ্থাৎ Resident Evil 1 যেটো গেম আছে যদি আপুনি এজন ভূতৰ গেম যদি আপোনালোকে কম্পিউটাৰত যদি খেলি ভাল পায় তেনেহলে Resident Evil 1 টো আপোনালোকে নিশ্চয় শুনিছে ঠিক তেনেদৰে Resident Evil 2 এই যেটো গেম এই গেমটো লঞ্চ হ'বলৈ গৈ আছে অহা 25 জানুৱাৰী 2019 তাৰিখে সেইবাবে PUBG আৰু Resident Evil 2 এই দুটা গেমৰ মাজত কোলাব হৈছে কোলাব মানে দুইটা গেমৰ কিছুমান বস্তু PUBG দেখাব যেনে ধৰক আপোনালোকে যদি PUBG খেলি থাকে তেনেহলে তাৰ মাজত হয়তো আপোনালোকে ইয়াৰ যেটো নেক্সট যেটো আপডেট আহিব তাৰ পিছত আপোনালোকে PUBG হয়তো তেনেকুৱা ধৰণৰ আপোনালোকে ভয় লগা অলপ কিবা কলা মলা এনেকুৱা মানুহ কিছুমান দেখি যাব পাৰে এইখিনি আছিল আজিৰ টেক নিউজ আপোনালোকৰ যদি ভাল লাগিছে তেনেহলে আপোনালোকে লাইক কৰিছে আৰু লগতে আপোনাৰ যিমান বন্ধু বান্ধৱী আছে তেওঁলোকক শেয়াৰ কৰি দিবলৈ নাপাহৰিব যাতে তেওঁলোকেও এই টেক নিউজৰ বিষয়ে গম পায় অন্য এটা বেলেগ ভিডিঅত আমি পুনৰ নতুন টেকনলজিৰ খবৰ লৈ আহিম আজিলৈ এৰিছো ধন্যবাদ জয় অসম